Namaskar tips of Mridul Sagatam Janaiso Ajir Bikhoyobostu Hoise subscribe aru unsubscribe or Luka Bhaku Hoy subscriber or subscribe aru unsubscribe ए दुटा बस्तु लुका भाकु खूब चले यूट्यूब चैनल बुर ठीक तने के इंस्टाग्राम रो चले एतो फॉलो आरो अनफॉलो कुनुबाय जदि आपुना चैनल तो सब्सक्राइब करि दे बिनिमय आपुनी तेरपरा सब्सक्राइब पाबो ए बस्तु तो आमार यूट्यूब चैनल बुर चली आसे आरो गतिके आपुनार चैनल तो केतेओ सब्सक्राइबर जदि सपोज कइसु 100 जन थाके केतेबा होय तो 99 लाहिबो কেতিয়াবা হয়তো 98 লৈ আহিব বা এখন একলৈ গৈ আকৌ এখনলৈ নামি আহিব এটো হ'ল সাবস্ক্রাইব আৰু আনসাবস্ক্রাইবৰ লুকা ভাকু এই লুকা ভাকুটোত বহুত বেছি এটা প্ৰফিট নাই কাৰণ আমাৰ চেনেলবোৰত যিসকল সাবস্ক্রাইবাৰ আহে যদি আমাৰ ভিডিঅ' ভাল পায় তেওঁবিলাকে আহে তেওঁলোকে আমাৰ ভিডিঅ' চাব আৰু ভিডিঅ' চাই আমাক ৱাচ টাইম দিব অৰ্থাৎ আমাৰ আমি লাভম্বিত হম ইউটিউবাৰসকল আমাৰ ৱাচ টাইম যেতিয়া বাঢ়িব আৰু যদি মই আগতে কৈছোঁ যদি বোলে মই বেয়া পাম বুলি কোনোবাই মোক ছাবস্ক্রাইবটো কৰি থলে তাৰপিছত তেওঁ ভিডিঅ' নাচালে মোৰ জানো কিবা লাভ হ'ব একো লাভ নহয় কিন্তু ছাবস্ক্রাইবটো কৰি থবলৈ আমাক পইচাও নালাগে কিবা কষ্টও নহয় গতিকে মই যিমান পাৰোঁ কৰি দিওঁ ছাবস্ক্রাইব বুটামটো টিপি বেল আইকনটো লগাই থওঁ আৰু মই ভিডিঅ' চাওঁ প্ৰায়খিনি মানুহৰ ভিডিঅ' চাওঁ যিসকল মোৰ ছাবস্ক্রাইবাৰ আছে কাৰণ মই তেওঁবিলাকক গাইড দি আছোঁ যিহেতু তেওঁবিলাকৰ ভিডিঅ'খিনি চালেহে মই বহু কথা গম পাওঁ আৰু কেনেধৰণে তেওঁলোকে ভিডিঅ'বোৰ কৰি গৈ থাকিব লাগিব গতিকে আপোনালোকেও হেৰি নহ'ব যদি আপোনাক যদি ছাবস্ক্রাইব কোনোবাই কৰি থৈছে আৰু কিবা এটা কথাত তেওঁ আনছাবস্ক্রাইব কৰি দিলে আপোনাক বেয়া পায় গতিকে আপুনি সেই কথাটোত দুখী নহ'ব এদিন হয়তো আপোনাৰ কথাখিনি ভাল পাব তেওঁ আকৌ ঘূৰি আহিব আপোনাৰ ওচৰলৈ আপোনাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব ছাবস্ক্রাইব কৰি দিলে তেওঁৰ একো ক্ষতি নহয় আৰু নকৰিলেও আপোনাৰ একো ক্ষতি নহয় যদি তেওঁ আপোনাৰ ভিডিঅ'খিনি নাচায় যদি চায় তেতিয়া আপোনাৰ প্ৰফিট নাচালে কিন্তু লোকচান হয় ছাবস্ক্রাইব কৰি থলে ছাবস্ক্রাইবাৰ যিটো সংখ্যা সেইটো বাঢ়ি থাকিব একেটা সেইটো এটা আপোনাৰ প্ৰফিট গতিকে যিসকলে ভাল পায় আমাক ছাবস্ক্রাইব কৰিব যিসকলে ভাল নাপায় তেওঁলোকে ছাবস্ক্রাইব নকৰিব সেইটোত আমি একো ক্ষুদ্ৰ হোৱাৰ কোনো প্ৰয়োজন নাই অৰ্থাৎ খং কৰাৰ প্ৰয়োজন নাই তেওঁবিলাকৰ সম্পূৰ্ণ নিজৰ এটা মতামত কাক ছাবস্ক্রাইব কৰিম কাক নকৰিম এইটো তেওঁবিলাকৰ সম্পূৰ্ণ নিজস্ব মতামত মই জাষ্ট বিষয়বস্তুটো এইটো কাৰণে দেখাইছোঁ প্ৰায় বহুতে মোক কৈ থাকে যে এনেকুৱা ধৰণৰ আজি মোৰ ছাবস্ক্রাইবাৰ ইমান আছিলে তিনিটা কমি গ'ল আজি মোৰ এনেকুৱা আছিলে আজি এটা কমি গ'ল এই বস্তুটো কিয় হৈ থাকে এই কথা এইটো এটা কাৰণ মানে প্ৰায় দেখা যায় আজিকালি কিছুমান ফেচবুক পেজ আছে তাত চাব টু চাব এনেকৈ আহে বা মেছেজ আহে আপুনি মোক ছাবস্ক্রাইব কৰি দিয়ক বিনিময়ত মই ওলোটাই আপোনাক ছাবস্ক্রাইব কৰি দিম লগতে স্ক্ৰীনশ্বট দিয়ক এনেকৈ কয় মই কিন্তু পৰাপক্ষত তেনেধৰণে সেই ফেচবুকৰ সেইখিনি মই হেৰি নকৰোঁ কাৰণ সেইখিনি হৈছে অকল ছাবস্ক্রাইবাৰ লাগে কাৰণে আপোনাক মোক মেছেজ কৰিছে তাৰ বিনিময়ত আমি ৱাচ টাইম নাপাম গতিকে মই সেইখিনিক মই বিশেষ গুৰুত্ব নিদিওঁ যিখিনি ইউটিউবত মোক আহে কমেণ্ট কৰে বিনা স্বাৰ্থত মই তেওঁলোকক ছাবস্ক্রাইব কৰিয়ে দিওঁ গতিকে এই লুকা ভাকুৰ বিষয়টো সেইটো কাৰণে টানি আনিলোঁ যিসকলে নাজানে কিয় ছাবস্ক্রাইবাৰ কমি যায় বা বাঢ়ি যায় এইটো এটা কাৰণ হ'ব পাৰে ছাবস্ক্রাইবাৰ কমি যোৱাৰ অন্য বেলেগ কাৰণো আছে কিন্তু এইটো এটাও বিষয় হ'ব পাৰে ছাবস্ক্রাইবাৰ কমি যোৱাৰ গতিকে আজিলৈ ইমানতে সামৰিছোঁ যদি আপোনালোকৰ কথাবোৰ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি ৰাখিব ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ লিংক দিয়া আছে তাতো গৈ ফ'ল' কৰি ৰাখিব আজিলৈ ইমানতে সামৰোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ